আপুনি কোভিডৰ কোনটো ভেকচিন লৈছিল? ভেকচিন লোৱাৰ পাছত আপোনাৰ সঘনাই গা বেয়া হৈছে নেকি? কোটি কোটি লোকৰ জীৱন বিপদত পেলাব নেকি কোভিশ্বিল্ড ভেকচিনে? কোভিশ্বিল্ড প্ৰস্তুত কৰি এতিয়া বিপদত আদৰ পুনাৱাল্লা। ভেকচিনৰ গুৰুতৰ পাছকীয়া জনসাধাৰণৰ পৰা লুকুৱাই ৰখাৰ গুৰুতৰ অভিযোগ। সমগ্ৰ বিশ্বজুৰি কৰোনা ভাইৰাছৰ ভয়াৱহ সংক্ৰমণৰ ফলত উদ্ভৱ হোৱা হাহাকাৰময় পৰিস্থিতিৰ সম্পৰ্কে পুনৰ ব্যাখ্যা কৰাৰ হয়তো প্ৰয়োজন নাই। পৃথিৱীব্যাপী সংহাৰী ৰূপ ধাৰণ কৰা কৰোনা ভাইৰাছৰ বাবে পৰৱৰ্তী সময়ত উদ্ভাৱন হৈছিল ভেকচিনৰ। ইয়াৰে এটা ভেকচিন আছিল পুনেৰ ছিৰাম ইনষ্টিটিউটে প্ৰস্তুত কৰা কোভিশ্বিল্ড। অনিচ্ছা সত্ত্বেও দেশৰ কোটি কোটি জনতাক ভেকচিন ল'বলৈ বাধ্য কৰোৱা হৈছিল। অসমতো বলিছিল কোভিড ভেকচিনৰ জোৱাৰ। নাগপুৰৰ এখন আদালতে এতিয়া কোভিশ্বিল্ড প্ৰস্তুত কৰা ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াৰ CEO আদৰ পুনাৱাল্লালৈ জাননী প্ৰেৰণ কৰিছে। পৰ্যবেক্ষণ ভাৰত আন্দোলনৰ জ্যেষ্ঠ সদস্য তথা দৈনিক দেশোন্নতিৰ জ্যেষ্ঠ সম্পাদক প্ৰকাশ গোপাল ৰাও পোহৰেৰ হৈও আদালতৰ জৰিয়তে আদৰ পুনাৱাল্লালৈ 10,000 কোটি টকাৰ ক্ষতিপূৰণৰ জাননী প্ৰেৰণ কৰিছে। কিন্তু প্ৰেৰণ কৰা জাননী সন্দৰ্ভত ছিৰাম ইনষ্টিটিউটৰ সঞ্চালকৰ কোনো সঁহাৰি পোৱা নগ'ল। ইয়াৰ পাছত পোহৰে নাগপুৰ আদালতত গোচৰ ৰুজু কৰে। আদালতত 10,000 কোটি টকাৰ ক্ষতিপূৰণৰ গোচৰ ৰুজু কৰিবলৈ 3,00,000 টকাৰ খৰচো কৰিব লগা হৈছিল আৰু সেই খৰচো বহন কৰিছিল প্ৰকাশ গোপাল ৰাও। 15 এপ্ৰিলত অনুষ্ঠিত শুনানিত নাগপুৰ উচ্চ ন্যায়ালয়ৰ জৰিয়তে আদৰ পুনাৱাল্লালৈ জাননী প্ৰেৰণ কৰা হয়। প্ৰতিবেদন অনুসৰি ছিৰাম ইনষ্টিটিউটৰ CEO আদৰ পুনাৱাল্লাৰ বিৰুদ্ধে কোভিশ্বিল্ড ভেকচিনৰ গুৰুতৰ পাছকীয়া জনসাধাৰণৰ পৰা লুকুৱাই ৰখাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। বিশেষকৈ কোভিশ্বিল্ড ভেকচিনৰ বাবে যুৱক যুৱতীসকল গুৰুতৰ ৰোগৰ বলি হোৱা বুলি অভিযোগ উত্থাপিত হৈছে। যুৱক যুৱতীসকলৰ মাজত বৃদ্ধি পাইছে হৃদৰোগ। ইয়াৰ লগতে পক্ষাঘাত, আঁঠুৰ বিষ, গাঁঠিৰ বিষ, অন্ধতা, বধিৰতা, ডায়েবেটিছ, বিকৰ বিকলতা, কেঞ্চাৰ, ছালৰ ৰোগ আৰু স্নায়ুজনিত সমস্যাৰ সন্মুখীন হৈছে। লগতে কোভিশ্বিল্ড যিকোনো ৰোগৰ বিৰুদ্ধে যুঁজিবলৈ শৰীৰৰ প্ৰতিৰোধ ক্ষমতা হ্ৰাস কৰাৰ সমস্যাৰ সৈতেও জড়িত। এনে গৱেষণা আৰু অভিযোগ সমগ্ৰ বিশ্বৰ পৰাই আহিছে, য'ত কোৱা হৈছে যে কৰোনাতকৈও অধিক লোকৰ টীকাকৰণৰ ফলতেই মৃত্যু হৈছে। প্ৰতিবেদনত পুনৰ কোৱা হৈছে যে ইউৰোপৰ 21খন দেশে টীকাকৰণৰ ইমান গুৰুতৰ আৰু মাৰাত্মক পাৰ্শ্বক্ৰিয়াৰ বাবেই কোভিশ্বিল্ড নিষিদ্ধ কৰিছিল। কিন্তু আদৰ পুনাৱাল্লা আৰু তেওঁৰ সহযোগী বিল গেটছৰ লগতে দেশৰ কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে সমগ্ৰ দেশতে কোভিশ্বিল্ড টীকাকৰণ কৰে আৰু সকলো অভিযোগক আওকাণ কৰি নাগৰিকক বলপূৰ্বকভাৱে টীকাকৰণ কৰি কোটি কোটি ঘৰৰ জীৱনক বিপদত পেলাইছিল। আৰু এতিয়া দেশৰ কোটি কোটি নাগৰিকৰ হৈ যুঁজ দিছে প্ৰকাশ পোহৰে। পোহৰৰ হৈ এই গোচৰত যুঁজ দিছে প্ৰাক্তন ন্যায়াধীশ অংকৰ কাকতি আৰু ভাৰতীয় উকিল সন্থাৰ ৰাষ্ট্ৰীয় সভাপতি নীলেশ ওজাই। ভাৰতীয় অধিবক্তা আৰু মানৱ অধিকাৰ সংস্থাৰ 5%তকৈও অধিক অধিবক্তাই মানৱ জাতিৰ সৈতে জড়িত স্পৰ্শকাতৰ সংগ্ৰামৰ প্ৰতি সমৰ্থনৰ ঘোষণাও কৰিছে। পোহৰৰ অধিবক্তা প্ৰাক্তন ন্যায়াধীশ অংকৰ কাকৰে সমগ্ৰ বিষয়টো বুজি আদালতত গোচৰটো যুঁজিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইতিমধ্যে আদালতে জাননী প্ৰেৰণ কৰিছে আদৰ পুনাৱাল্লা আৰু ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াৰ CEO বিবেক প্ৰধানলৈ। আদালতে আদৰ পুনাৱাল্লাক নিজৰ অধিবক্তাৰ জৰিয়তে ব্যক্তিগতভাৱে জাননীৰ উত্তৰ দিবলৈও নিৰ্দেশ দিছে। কোভিশ্বিল্ডৰ বাবেই মৃত্যু হয় ডাক্তৰ এছ লুনাৱাটৰ। এই গোচৰটোতো 1,000 কোটি টকাৰ ক্ষতিপূৰণৰ বাবে আবেদন দাখিল কৰা হৈছিল। প্ৰতিবেদনত দাবী কৰা হৈছে যে বম্বে উচ্চ ন্যায়ালয়ে আদৰ পুনাৱাল্লা আৰু বিল গেটছলৈ জাননী প্ৰেৰণ কৰিছে। জাগ্ৰত ভাৰত অভিযান আৰু ইণ্ডিয়াৰ বাৰ এছ'চিয়েচন আৰু দেশপ্ৰেমিক মানৱ জাতিৰ অধিকাৰ সংগঠনসমূহে কোভিশ্বিল্ডৰ ভয়াৱহ পাৰ্শ্বক্ৰিয়াৰ বিৰুদ্ধে মাত মাতিছিল। সত্যতাৰ বাবে যুঁজ দিয়া সংগঠনৰ বিৰুদ্ধে মিছা গোচৰ ৰুজু কৰি জাগৃত ভাৰতৰ সদস্যসকলক গ্ৰেপ্তাৰ কৰা দাবীও উত্থাপন কৰা হয়। কিন্তু ছিৰাম ইনষ্টিটিউটৰ ভুৱা অভিযোগক লৈ কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে পুনেৰ আৰক্ষীয়ে। ইয়াৰ পাছত জাগৰণ ইণ্ডিয়াৰ 3,000 সদস্যই ছিৰাম ইনষ্টিটিউটলৈ প্ৰায় 4,00,000 কোটি টকাৰ ক্ষতিপূৰণৰ জাননী প্ৰেৰণ কৰে। কিন্তু এই জাননীসমূহৰ প্ৰতিও কোনো সঁহাৰি পোৱা নগ'ল। গতিকে এই সমগ্ৰ ঘটনাই পৰৱৰ্তী সময়ত কেনে ৰূপ লয় সেয়া সময়ত হ'ব লক্ষণীয়।
ভ্যাকসিন প্রস্তুত করে বিপদত পড়িবনে আদৰ পুনাৱাল্লা বা বিপদৰ পৰা মুক্ত হবনে আদৰ পুনাৱাল্লা সেয়া সময়তহে হব লক্ষণীয়। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।